নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেলটো। বন্ধুসকল আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ যিহেতু মই মিছ'ৰ পৰা দুটা ঘড়ী অৰ্ডাৰ দিছিলোঁ আৰু ঘড়ীকেইটা মই আজি আপোনালোকক আনবক্সিং কৰি দেখাম আৰু ঘড়ীকেইটা কেনেকুৱা আহিছে কি আহিছে আপোনালোকে নিজে চাব আৰু মিছ'ৰ প্ৰডাক্ট কিমান ভাল কিমান বেয়া আপোনালোকে নিজে আজি মই আপোনালোকক দেখাই যাম। গতিকে আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰিব এণ্ড সম্পূৰ্ণকৈ চাব। আৰু যিটো ঘড়ী মই অৰ্ডাৰ দিছিলোঁ যি দুটা ঘড়ী আহিছিলে আৰু সেইকেইটা বহুত কম দামতে আহিছিলে বাৰু, দুটা একেলগত পাইছিলোঁ, কম্বো ছেট আছিলে, এটা লেডিছৰ এটা জেণ্টছৰ, ঠিক আছে। দুটা একেলগতে অৰ্ডাৰ দিছিলোঁ এটা পেকতে। আৰু সেই ঘড়ীকেইটা মই যিটো অনলাইন পে'মেণ্ট কৰি পিনে অৰ্ডাৰ কৰিছিলোঁ, যিটো মোৰ কেছ অন ডেলিভাৰী অপশ্যনটো নট ছাপৰ্টেড হৈ আছে, অলপ প্ৰব্লেম হৈ আছে, গতিকে মই অনলাইন পে'মেণ্ট কৰি ফোনপে'ৰ যোগেদি মই পে'মেণ্ট কৰি পিনে সেই প্ৰডাক্টটো অৰ্ডাৰ কৰিছিলোঁ, ঠিক আছে। চ' কিমান ভাল আহিছে বেয়া আহিছে মই ভিডিঅ'টোত সম্পূৰ্ণ আপোনালোকক দেখাই যাম, গতিকে ভিডিঅ'টো ক'তো স্কিপ নকৰিব এণ্ড সম্পূৰ্ণকৈ চাব। আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এনেকুৱা ভিডিঅ'ৰ নটিফিকেশ্যন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বা অলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি এনেকুৱা মই ভিডিঅ' দিম চ' পোনপ্ৰথমে আপোনালোকে চাবলৈ পাব, ঠিক আছে। আৰু ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু আপোনালোকৰ মতামত প্লিজ কিন্তু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এণ্ড ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, ঠিক আছে। তেন্তে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল নতুন ভিডিঅ' প্লিজ